বর্তমানত আপোনালোকৰ ৰেচন কাৰ্ড থকাটো একদম বাধ্যতামূলক হৈ পৰিছে। আপোনালোকে যেনে তেনে ৰেচন কাৰ্ডটো বনাই লওক অতি সোনকালে। হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ সকলোৱে ভাল। আজি আকৌ আহিছোঁ আপোনালোকৰ সন্মুখত এটা বিশেষ কাৰণে। চৰকাৰী যিবোৰ আঁচনি আছিলে সেইসকলৰ কথা ক'বলৈ আপোনালোকৰ সন্মুখত আকৌ আহিলোঁ, কিয়নো যিসকলৰ মানে ৰেচন কাৰ্ড নাই সেইসকলে চৰকাৰী ওচৰত আবেদন কৰিব পাৰিব। ডিলাৰত গৈ ৰেচন কাৰ্ড নোহোৱাসকলে আবেদন কৰিব পাৰিব ডিলাৰৰ ওচৰত গৈ, কিয়নো ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক। আজিকালি য'তেই নাযাওক কিয় ৰেচন কাৰ্ডটো থকাটো বাধ্যতামূলক হৈ পৰিছে। আমাৰ চৰকাৰৰ ফালৰ পৰা এই সুবিধাটো দিছে, যিয়ে কিয় নহওক যিসকলৰ ৰেচন কাৰ্ড নাই সেইসকলে আবেদন কৰিব পাৰিব। প্ৰত্যেকটো গাঁৱতে প্ৰত্যেকটো ঠাইতে এটাকৈ ডিলাৰ আছে, সেই ডিলাৰৰ ওচৰত গৈ আপোনালোকে আবেদন কৰক। আৰু খাদ্য সুৰক্ষা কাৰ্ডটো আপোনালোকে চৰকাৰৰ ফালৰ পৰা গ্ৰহণ কৰক। ৰেচন কাৰ্ড নহ'লে আপোনালোকে কেতিয়াও কোনো কামত জড়িত হ'ব নোৱাৰিব, আপোনালোকে নিশ্চয় জানে বাৰু এই কথাবোৰ। আৰু আপোনালোকে চাইছেও, আপোনালোকে দেখিছেও বহুত কামতে ৰেচন কাৰ্ড হৈ ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক। ৰেচন কাৰ্ড নহ'লে কোনো কাম কৰিব আপোনালোকে নোৱাৰে। যেনেকুৱা ধৰা বুঢ়া পেঞ্চন কৰিবলৈ হ'লে, ঘৰ পাবলগীয়া হ'লে ৰেচন কাৰ্ডৰ বাধ্যতামূলক হৈ পৰিছে। ৰেচন কাৰ্ড অবিহনে আপোনালোকক ঘৰ নিদিয়ে আৰু বুঢ়া পেঞ্চনো নিদিয়ে, আৰু এনেকুৱা বহুত ধৰণৰ আপোনালোকৰ সন্মুখীন হ'ব লাগে ৰেচন কাৰ্ড নহ'লে। যিয়ে নহওক কিয় আমি চৰকাৰৰ ফালৰ পৰা এইখিনি আমাক সুবিধা দিছে, কাৰণ ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিবলৈ আমি ডিলাৰত গৈ সেই ৰেচন কাৰ্ডৰ বাবে ডিলাৰৰ ওচৰত গৈ আবেদনটো কৰি লওঁ, যাতে আমাৰ দুখীয়া যিবোৰ মানুহ আছে সেইসকলৰ সুবিধাৰ কাৰণে এটা ৰেচন কাৰ্ড থকাটো বাধ্যতামূলক। আৰু ৰেচন কাৰ্ড নহ'লে দুখীয়াসকলৰ বহুত অসুবিধা হৈ পৰিছে, আমি দেখিবলৈ পাইছোঁ। কেৱল দুখীয়াৰ কাৰণে আমি ৰেচন কাৰ্ডটো আবেদন কৰিব লাগিব, আৰু ধনী ব্যক্তিসকলে ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিলে দিয়া নহয়, এইটো আপোনালোকে ভালকৈ জানে। ৰেচন কাৰ্ড আবেদন কৰিবলৈ কি কি নথি পত্ৰ দৰকাৰ আমি আপোনালোকক দেখাই দি আছোঁ। ৰেচন কাৰ্ড পাবলৈ হ'লে জইণ্ট ফেমিলিৰ দৰকাৰ, জইণ্ট ফেমিলিৰ মাইকীজনীৰ আৰু পুৰুষজনীৰ, মাইকীজনীৰ ভোট কাৰ্ড, পেন কাৰ্ড, আধাৰ কাৰ্ড আৰু লগতে একাউণ্ট, আৰু পুৰুষজনীৰ ভোট কাৰ্ড, পেন কাৰ্ড, আধাৰ কাৰ্ড, এইখিনিয়ে হ'ব। আৰু লগতে যদিহে সন্তান থাকে তেনেহ'লে সন্তানৰ কাৰণে জন্ম চাৰ্টিফিকেট আৰু আধাৰ কাৰ্ড, আধাৰ কাৰ্ডটো বাধ্যতামূলক, আধাৰ কাৰ্ডটো লাগিব। ল'ৰা ছোৱালীৰ কাৰণে আধাৰ কাৰ্ডটো বাধ্যতামূলক হৈ পৰিছে, তাৰ বাবে আপোনালোকে যিহেতুৰ আধাৰ কাৰ্ড নাই সেইসকলে কি কৰিব, আধাৰ কাৰ্ড বনাই লওক। আৰু আধাৰ কাৰ্ড এতিয়াতো আপোনালোকে নিশ্চয় চাইছে দেশৰ পৰিস্থিতি হিচাপে, তো আধাৰ কাৰ্ডটো য'তে ত'তে বনোৱা নাযায়, তাৰ বাবে আপোনালোকৰ এটা সুবিধা আছে। আপোনালোকৰ সুবিধাৰ কাৰণে ব্লকত প্ৰত্যেকটো ঠাইতে এটাকৈ ব্লক আছে, প্ৰত্যেকটো সমষ্টিত এটাকৈ ব্লক আছে, সেই ব্লকত গৈ আপোনালোকে আধাৰ কাৰ্ডৰ বাবে, ল'ৰা ছোৱালীৰ আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। আৰু এসপ্তাহমান পিছতে আপোনালোকে আধাৰ কাৰ্ড পাই যাব। আধাৰ কাৰ্ড পোৱাৰ পিছতে আপোনালোকে সেই নথিপত্ৰৰ লগতে এই ল'ৰা ছোৱালীৰ আধাৰ কাৰ্ডটো লগত লগাই আপোনালোকে আবেদন কৰিব পাৰিব ডিলাৰৰ ওচৰত গৈ। আৰু ডিলাৰৰ ওচৰত যিসকল ডিলাৰ এই কথাবোৰ নাজানে সেইসকলক মানে অলপ খোজ ল'বলৈ কওক, আৰু অতি সোনকালে আপোনালোকে খাদ্য সুৰক্ষা তথা ৰেচন কাৰ্ডটো বনাই লওক। বৰ্তমানত আপোনালোকৰ ৰেচন কাৰ্ড থকাটো একদম বাধ্যতামূলক হৈ পৰিছে। আপোনালোকে যেনে তেনে ৰেচন কাৰ্ডটো বনাই লওক অতি সোনকালে। আৰু আপোনালোকৰ এই সুযোগটো আৰু কেতিয়া আহিব সেই কথাটো আপোনালোকেও নাজানে বা আমিও নাজানো। তো গাইজ, যিমানবোৰ চৰকাৰী আবেদন আছে সেইসকল কথা জানিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, আৰু কোনোবাই যদি ফেচবুকত দেখিবলৈ পাইছে তেনেহ'লে ফেচবুকটো ফ'ল' কৰি ৰাখক।